কি কৰে আজিকালি কম্পিউটাৰ ফেচবুক থকাৰ কাৰণে বহুত ফাষ্ট হৈ যায়। গতিকে চৰকাৰখনত হয় কি একেবোৰে মানুহ বহুত কাম কৰিব লাগে, একে সময়ত টেটু পাতিব লাগে, অধ্যাপক অধ্যাপিকাও দিব লাগে, প্ৰাদেশিকৰণো কৰিব লাগে, মানুহবোৰ একোটাই। বহুত হেঁচা দিলে কি হ'ব, আমাৰ ছেক্ৰেটেৰিয়েট আৰু ডিৰেক্টৰত কাম কৰা মানুহবিলাকৰ ব্লাড প্ৰেছাৰ আৰু ডায়েবেটিছ বাঢ়িব। গতিকে সময়ৰ লগত খোজকাঢ়ি গৈ থাকোঁ। 5 বছৰ চৰকাৰ আছে, 126ৰ নিযুক্তি হ'ব, তাৰ লগত আৰু 2-3টা শূন্য যোগ কৰি দিব পাৰিব। আমাৰ অসমৰ কলেজবিলাকত যিমান ফেকাল্টি আছে আৰু যি বিশাল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, ইয়াৰ লগত যদি বিহাৰ, উৰিষ্যা, পশ্চিমবংগক তুলনা কৰে, আপোনালোকে দেখিব যে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু মানৱ সম্পদ বহুত বেছি। আৰু যদি GDPৰ বিপৰীতে এডুকেশ্যনত ইনভেষ্টমেণ্ট বুলি চাই, অসমে আটাইতকৈ বেছি টকা এডুকেশ্যনত বিনিয়োগ কৰে, প্ৰায় 7% অফ দ্য GDP। আমাৰ ইয়াত সমস্যাটো হ'ল যে বিশ্ববিদ্যালয়ৰ পৰা বিদ্যালয় পৰ্যায়লৈকে আমি ট্ৰেডিশ্যনেল যিটো শিকাৰ মাধ্যম তাত এতিয়াও আমি সীমাবদ্ধ আছোঁ। কিন্তু প্ৰতিদিনেই জ্ঞান সলনি হয়, প্ৰতিদিনেই জ্ঞান নতুনকৈ সৃষ্টি হয়। এই যিটো স্পীড বা যিটো তাৰ গতি, সেই গতিটোৰ লগত আমি শিক্ষাক সংগতি ৰাখিব পাৰিছোঁনে নাই? ক্লাছত আমি পঢ়ুৱাইছোঁ, আমি যিবিলাক কথা পঢ়ুৱাই আছোঁ হয়তো সেই কথাবিলাক এই বছৰত তাৰ প্ৰয়োজনীয়তা শেষ হৈ গৈছে, কিন্তু আমি নতুনকৈ পঢ়াবৰ কাৰণে আমি নাজানো বা আমি নোৱাৰোঁ বা হয়তো বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰমে আমাক নকয়। গতিকে এটা শিক্ষা এটা গতিশীল পৰম্পৰা, ইয়াৰ লগত সমানে খোজ মাৰাৰ বা খোজ পেলাব আমি পাৰিব লাগিব, তেতিয়াহে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সৰ্বভাৰতীয় কম্পিটিশ্যনৰ লগত থিয় হ'ব পাৰিব। এইবিলাক বিষয়ে আমিও চিন্তা কৰি আছোঁ, কেনেকৈ এই সমস্যাবিলাক সমাধান কৰিব পাৰি। আৰু মই ভাবোঁ যে মহাবিদ্যালয় বা বিদ্যালয়সমূহৰ পৰ্যায়তো এই কথাবিলাক নিশ্চয় আলাপ আলোচনা